নমস্কার, প্রথম সংবাদলৈ স্বাগতম। ষ্টুডিঅ'ত মই পাপৰি প্ৰথমটো খবৰ। শুক্ৰবাৰে মহানগৰীত 200+ লোক কৰোণাত আক্ৰান্ত হৈছে। 24 ঘণ্টাত গুৱাহাটীত কৰোণাত আক্ৰান্ত হৈছে 203 গৰাকী লোক। এই পৰ্যন্ত গুৱাহাটীত 880 গৰাকী লোক আক্ৰান্ত হৈছে। কৰোণাত আক্ৰান্ত মহানগৰীৰ প্ৰায় 500 কৰোণাকান্ত কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই। গুৱাহাটীত অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিছে এতিয়া গণ সংক্ৰমণে। ৰাজ্যত 7000ৰ দিশে কৰোণাকান্তৰ সংখ্যা। ৰাজ্যত পুনৰ 273 গৰাকী কভিড পজিটিভ পোৱা গৈছে। ৰাজ্যত চিকিৎসাধীন হৈ আছে 2660 গৰাকী কৰোণা আক্ৰান্ত। 4247 গৰাকী কৰোণা আক্ৰান্ত ইতিমধ্যে আৰোগ্য হৈছে। আৰোগ্য সমানেই হৈছে, কিন্তু চিন্তনীয় বিষয় হৈছে যে গণ সংক্ৰমণ হৈছে। শুকুৰবাৰে মহানগৰীত 200+ লোক কৰোণাত আক্ৰান্ত হৈছে আৰু 24 ঘণ্টাত গুৱাহাটীত 203 গৰাকী লোক আক্ৰান্ত হৈছে। এই পৰ্যন্ত গুৱাহাটীত 880 গৰাকী লোক কৰোণাত আক্ৰান্ত। মহানগৰীত প্ৰায় 500 কৰোণা আক্ৰান্ত হোৱা লোকৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই। গুৱাহাটীত অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিছে গণ সংক্ৰমণে। ৰাজ্যত 7000ৰ দিশে কৰোণা আক্ৰান্তৰ সংখ্যা। ৰাজ্যত পুনৰ 273 গৰাকী কভিড পজিটিভ পোৱা গৈছে। ৰাজ্যত চিকিৎসাধীন হৈ আছে 2660 গৰাকী কৰোণা আক্ৰান্ত। 4247 গৰাকী কৰোণা আক্ৰান্ত আৰোগ্য হৈছে। আৰু এনেধৰণে দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে এতিয়া কৰোণা সংক্ৰমণৰ সংখ্যা। যিহেতু দেখিবলৈ পোৱা গৈছে যে গণ সংক্ৰমণ হোৱা বুলি ইতিমধ্যে আশংকা প্ৰকাশ কৰা হৈছে, বিশেষকৈ গুৱাহাটী মহানগৰীত। আৰু 24 ঘণ্টাত গুৱাহাটী মহানগৰীত কৰোণাত 203 গৰাকী লোক আক্ৰান্ত হৈছে। প্ৰতি মুহূৰ্তত বৃদ্ধি পাবলৈ ধৰিছে আৰু এই পৰ্যন্ত 880 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে গুৱাহাটীত। আৰু আমি যদি সামগ্ৰিকভাৱে চাওঁ, 6919 গৰাকী লোক কভিড 19-ত আক্ৰান্ত হৈছে। কিন্তু এইখিনি উল্লেখ কৰিব পাৰি যে মহানগৰীৰ 500 লোকৰ কিন্তু কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই। আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ যে দেওবাৰে সন্ধিয়া 7 বজাৰ পৰা গুৱাহাটীত সম্পূৰ্ণ লকডাউন দিয়া হৈছে। গুৱাহাটীত 14 দিনৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। 12 জুলাই সন্ধিয়া 6 বজালৈকে থাকিব লকডাউন। মহানগৰবাসী আতংকিত হোৱাৰ কোনো ধৰণৰ প্ৰয়োজন নাই। বজাৰ কৰিবৰ বাবে শনিবাৰ আৰু দেওবাৰ দিন দুটা খোলা থাকিব। পুৱা 7 বজাৰ পৰা সন্ধিয়া 7 বজালৈ দুদিন বজাৰ খোলা থাকিব। সাৱধানতা অৱলম্বন কৰি বজাৰ কৰিব পাৰে আপুনি। আনহাতে আজিৰে পৰা ৰাজ্যজুৰি টাউন সমিতি পৌৰসভাত দুদিনৰ বাবে লকডাউন দিয়া হৈছে আৰু প্ৰতি সপ্তাহৰ শনিবাৰ আৰু দেওবাৰত এই লকডাউন থাকিব। আজিৰে পৰা ৰাজ্যজুৰি সন্ধিয়া 7 বজাৰ পৰা কাৰ্ফিউ থাকিব। সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈকে সান্ধ্য আইন অব্যাহত থাকিব। গণ সংক্ৰমণ ৰোধৰ বাবে গুৱাহাটীত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। পাণ দোকানৰ পৰা গেলামাল দোকানলৈ বন্ধ থাকিব। সকলো ঔদ্যোগিক প্ৰতিষ্ঠান বন্ধ থাকিব। ধৰ্মীয় অনুষ্ঠান বন্ধ থাকিব। সদেহ সৎকাৰৰ বাবে কেৱল 20 জনৰ অনুমতি। কোনো ধৰণৰ ব্যক্তিগত বা চৰকাৰী বাহন চলাব নোৱাৰিব। কেৱল ফাৰ্মাচী খোলা থাকিব। ৰোগী কঢ়িওৱা বাহনৰ অনুমতি থাকিব। একেবাৰে কম সংখ্যক কৰ্মচাৰীৰে বেংক চলিব। জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত অনুমতি প্ৰদান কৰা হৈছে। আমি পুনৰ এবাৰ জনাম যে দেওবাৰে সন্ধিয়া 7 বজাৰ পৰা গুৱাহাটীত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। কালিৰ দিনটোত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলযোগে এই কথা ইতিমধ্যে ঘোষণা কৰিছে। 14 দিনৰ বাবে সম্পূৰ্ণ লকডাউন থাকিব। 12 জুলাই সন্ধিয়া 6 বজালৈকে লকডাউন থাকিব। মহানগৰবাসী আতংকিত হোৱাৰ প্ৰয়োজন নাই। বজাৰ সমাৰ কৰিবৰ বাবে শনিবাৰ আৰু দেওবাৰ যিহেতু খোলা দিব। পুৱা 7 বজাৰ পৰা সন্ধিয়া 7 বজালৈকে দুদিন খোলা থাকিব বজাৰ। সাৱধানতা অৱলম্বন কৰি বজাৰ কৰিব পাৰে। আনহাতে আজিৰে পৰা ৰাজ্যজুৰি টাউন সমিতি পৌৰসভা দুদিনৰ বাবে লকডাউন। প্ৰতি সপ্তাহৰ শনিবাৰ আৰু দেওবাৰত এই লকডাউন। আজিৰে পৰা ৰাজ্যজুৰি সন্ধিয়া 7 বজাৰ পৰা কাৰ্ফিউ ঘোষণা কৰা হৈছে। সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈকে সান্ধ্যান থাকিব। গণ সংক্ৰমণ ৰোধৰ বাবে গুৱাহাটীত সম্পূৰ্ণ লকডাউনৰ ঘোষণা কৰা হৈছে। কিন্তু পাণ দোকানৰ পৰা গেলামালৰ দোকানলৈকে সকলো বন্ধ থাকিব। ঔদ্যোগিক প্ৰতিষ্ঠান বন্ধ থাকিব। ধৰ্মীয় অনুষ্ঠান বন্ধ থাকিব। সদেহ সৎকাৰৰ বাবে কেৱল 20 জন লোকৰ অনুমতি। চলাব নোৱাৰিব ব্যক্তিগত বা চৰকাৰী কোনো বাহন। কেৱল ফাৰ্মাচীহে খোলা থাকিব। ৰোগী কঢ়িওৱা বাহনৰ অনুমতি থাকিব। একেবাৰে কম সংখ্যক কৰ্মচাৰীৰে বেংক চলিব। জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত অনুমতি প্ৰদান কৰা হৈছে। অত্যন্ত অনিচ্ছা সত্ত্বেও ৰবিবাৰে দুপৰ নিশা বা সোমবাৰে পুৱতি নিশা 12 বজাৰ পৰা আমি গুৱাহাটী মহানগৰীত 14 দিনৰ বাবে লকডাউন কৰাৰ সিদ্ধান্ত লৈছোঁ। এই সিদ্ধান্তই বহু মানুহক দুখ কষ্ট দিব, জীৱনৰ অৰ্থনৈতিক জীৱনত ক্ষতিগ্ৰস্ত কৰিব। কিন্তু আমি আমাৰ দায়িত্ব যেতিয়ালৈকে পালন কৰিব নোৱাৰিম তেতিয়ালৈকে চৰকাৰে মানুহৰ জীৱন ৰক্ষাৰ কাৰণে উই হেভ টু টেক চাৰ্টেন টাফ ডিচিশ্যন, বাট ডিচিশ্যনছ আৰ পেইনফুল
ই বেদনাদায়ক দুঃখজনক বহুত মানুহৰ অৰ্থনৈতিক ক্ষতিগ্ৰস্ত হ'ব আমি ভবা নাছিলোঁ যে আনলকৰ পৰা আমি লকডাউনলৈকে যাব লাগিব বাট মই মনত গভীৰ দুখ আৰু বেদনাৰে কৈতে অনিচ্ছা সত্ত্বেও ক'ব বাধ্য হৈছোঁ যে আমাৰ হাতত কোনো অপশ্যন নাছিলে আৰু সেইকাৰণে ৰবিবাৰে ৰাতি 12 বজাৰ পৰা 14 দিনলৈকে 14 নিশা আৰু দিন দিন আৰু নিশা মিলি আপ টু 12 আগষ্ট ন সো 14 ডেজ আমাৰ লকডাউন গুৱাহাটী মহানগৰী আৰু এক প্ৰকাৰ মহানগৰী বুলি কওঁতে জিএমচি এৰিয়া বুজায় উইদিন দা জুৰিডিকচন অফ কামৰূপ মেট্ৰো এন্টায়াৰ কামৰূপ মেট্ৰো ডিষ্ট্ৰিক্টত 12 জুলাইলৈকে লকডাউন ঘোষণা কৰা হৈছে আজি কালি আৰু পৰহি তিনিটা দিন মহানগৰীখন খোলা থাকিব অত্যাৱশ্যকীয় সামগ্ৰী আমি সংগ্ৰহ কৰি ল'ব লাগে কাৰণ এইবাৰ লকডাউনৰ সময়ছোৱাত শাক পাচলি মাছ মাংস আনকি গেলামালৰ দোকানো খোলা নাথাকিব এক্সেপ্ট ফাৰ্মাচী লেবৰেটৰী আৰু হস্পিটেলক বাদ দি নাথিং উইল বি অপেন আছিল মন্ত্ৰীগৰাকীয়ে সংবাদমেল যোগে এই কথা ঘোষণা কৰা সময়ত কি কথা ঘোষণা কৰিছিল কেনেধৰণে ক'ত লকডাউন কৰা হ'ব সকলো বন্ধ থাকিব কেৱল ফাৰ্মাচী খোলা থাকিব গতিকে এই সকলো কথা ইতিমধ্যে কালি এক সংবাদমেল যোগে ঘোষণা কৰা হৈছে এই মুহূৰ্তত বলেন ভট্টাচাৰ্য আছে বলেন আপোনাৰ ওচৰলৈ আহিছোঁ পুনৰ লকডাউন লকডাউনৰ সম্ভাৱনা আছিল যিহেতু কোৱাই হৈছিলে যে আনলক ওৱানৰ পাছত আচলতে বহুখিনি কথা ভাবি চিন্তিহে লকডাউন দিয়া হোৱা নাছিল বিশেষকৈ অৰ্থনৈতিক দিশটো কিন্তু চাবলৈ গ'লে আমাৰ কিছু হেমাহিৰ বাবে বা অসাৱধানতাৰ বাবে পুনৰ এবাৰ লকডাউন ঘোষণা কৰিব লগা হ'ল নিশ্চয়কৈ গুৱাহাটী মহানগৰবাসীয়ে যদি তেনেকুৱা ধৰণৰ সাৱধানতা অৱলম্বন কৰিলে হয় তেতিয়াহ'লে হয়তো এই পৰিস্থিতিৰ সৃষ্টি নহ'লে হয় আৰু আজি পুনৰবাৰৰ বাবে লকডাউন দিবলৈ এটা পৰিৱেশ সৃষ্টি নহ'লে হয় কাৰণ অৰ্থনৈতিক দিশত আপুনি উল্লেখ কৰিছে যিসকলে সাধাৰণভাৱে জীৱন নিৰ্বাহ কৰি আছিলে সেইসকলৰ আকৌ 14টা দিন বন্ধটো গোটেই জীৱনৰ বাবে এটা ডাঙৰ তেখেতসকলৰ খবৰ বা তেখেতসকলৰ বিৰাট বহু তেখেতসকলে পিছুৱাই যাব আৰু এনে সময়ছোৱাতো আমি দেখিবলৈ পাইছোঁ যে লকডাউন আৰম্ভ হ'ব দেওবাৰে নিশা 12 বজাৰ পৰা আৰু তাৰ প্ৰাক মুহূৰ্তত মহানগৰবাসীক বজাৰ সমাৰ কৰিবলৈকে দুটা দিন অৰ্থাৎ যোৱাকালি দিন আবেলি সময়খিনি আমি ধৰিবলৈ পাবা তিনিটা দিন সময় পাইছে কিন্তু তেনে সময়ছোৱাতো আপুনি যদি আজি দিনটো পৰিলক্ষিত কৰিছে যে এই মুহূৰ্তত মই উপস্থিত থকা গণেশগুৰি এখন পাইকাৰী প্ৰতিষ্ঠান আৰু প্ৰতিষ্ঠানখনত উপস্থিত আছোঁ আপুনি যদি আমি কিছু সময় পূৰ্বে ইয়াত যেতিয়া আমি ফটো সংগ্ৰহ কৰিছিলোঁ এটা অভাৱনীয় এটা পৰিৱেশৰ সূচনা হৈছে আৰু ইয়াত যেনে তেনে লোক ইয়াত প্ৰৱেশ কৰিছে আৰু যিসকলে আচলতে খুচুৰা বিক্ৰেতা সেইসকল বিক্ৰেতাই এইসমূহ প্ৰতিষ্ঠানলৈকে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু এনেকুৱা এটা পৰিৱেশৰ মাজত আজি হয় বা অহাকালি এই দুটা দিন হয়তো এতিয়া যেতিয়া হাতত আছে মহানগৰবাসীৰ আৰু এই সময়ছোৱাত অধিক খৰখেদা কৰিব হেঁপাহ পৰা কৰে সামগ্ৰী ক্ৰয় কৰাৰ নামত এতিয়া মহানগৰী বজাৰসমূহত এই ধৰণৰ ভিৰ পৰিলক্ষিত হ'ব কিন্তু আমাৰ বিনম্ৰ অনুৰোধ বা আহ্বান জনাইছোঁ যে জনসাধাৰণে শংকিত নহৈ জনসাধাৰণে সম্পূৰ্ণৰূপে সামগ্ৰীসমূহ ক্ৰয় কৰাৰ ক্ষেত্ৰত যিধৰণৰ এতিয়া সামাজিক দূৰত্ব অবিহনে সামগ্ৰী ক্ৰয় কৰাত হেঁপাহ পৰা লগাইছে সেয়া যেন মানি চলে আৰু তাৰ বিপৰীতে দেখিবলৈ পোৱা যায় যে যিধৰণে এটা ব্যৱসায় একাংশ ব্যৱসায় এই মুহূৰ্তত সুযোগ গ্ৰহণ কৰাৰ চেষ্টা চলাইছে যে তেখেতসকলে যেনে তেনে দাম বৃদ্ধি কৰিছে বজাৰত সামগ্ৰীৰ নাটনিৰ কৃত্ৰিম নাটনি চেষ্টা কৰি তেখেতসকলে সামগ্ৰীৰ দাম বৃদ্ধি কৰাৰ লক্ষ্য কৰিছে আৰু তেনে হয়তো এই দুৰ্যোগৰ সময়ত কেতিয়াও হয়তো কাম্য নহয় পোনপ্ৰথমে আমি যদি সম্ভৱ হয় ইয়াৰ প্ৰতিষ্ঠানৰ গৰাকীৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম দাদা আপুনি ইয়াৰ প্ৰতিষ্ঠানৰ গৰাকী সামগ্ৰীৰ দামটো আমি দেখিছোঁ যে যোৱাকালি আবেলি সময়তে বহু খুচুৰা বিক্ৰেতাই দাম বৃদ্ধি কৰিছে আৰু সেইসমূহ দাম ক্ষেত্ৰত আপোনালোকৰ ইয়াত দাম বৃদ্ধি হৈছে আমাৰ লগত দাম কোনো বৃদ্ধি হোৱা নাই এতিয়ালৈকে এতিয়ালৈকে কোনো বৃদ্ধি হোৱা নাই যি ৰেট আছে এইটো ৰেটত দি আছোঁ ৰিটেইল দোকানৰ কথা আমি ক'ব নোৱাৰোঁ খুচুৰা দোকানৰ দোকানৰ আমি কথা ক'ব নোৱাৰোঁ চাৰিদিন পূৰ্বলৈকে যি দাম চাৰিদিন পূৰ্বলৈকে যি সামগ্ৰীৰ দাম বিক্ৰী হৈছে আজিৰ তাৰিখত একে দামত বিক্ৰী হৈছে আমাৰতো একে দাম চলি আছে আজিলৈকে এতিয়া এতিয়া নতুন মাল আহিলে যি দাম হ'ব এইটো বেলেগ কথা আছে নিশ্চিতভাৱে এয়া পাপৰি প্ৰথমবাৰৰ বাবে আমি পাইকাৰী বিক্ৰেতাৰ মুখৰ পৰা এটা বাক্য শুনালোঁ যে সামগ্ৰীৰ দাম বৃদ্ধি হোৱা নাই আৰু খুচুৰা বিক্ৰেতাই দাম ইয়াত অধিক ল'ব নোৱাৰে
কোৱা হৈছে আমি যদি প্ৰত্যক্ষভাৱে আপুনি জানিবলৈ চেষ্টা কৰো দাদা আপোনাৰ কুছৰা বিকেতা ক'ত আছে প্ৰতিষ্ঠান হ'ব কন্যাধৰা উদয়নগৰ ৰাজীৱ গান্ধী পথত আছে যথেষ্ট মানুহৰ সমাগম হ'ব সামগ্ৰী ক্ৰয় কৰিবলৈ আপোনালোকে কিছুমান নিজৰ দায়িত্ব পালন কৰিব লাগিব এই সময়ছোৱাত কাৰণ গ্ৰাহকৰ লগত সম্পৰ্কটো আপোনালোকৰ অটপট সম্পৰ্ক নিশ্চয় কেনেকৈ ধৰণৰ আপোনালোকে সামাজিক ব্যৱধান আৰু মাস্ক পৰিধান এই দুটা বস্তু বিষয় ৰাখিব লাগিব আপোনালোকে সামগ্ৰী বিকিব লাগিব লাভ অৰ্জন কৰিব লাগিব তাৰ মাজতে এই দায়িত্বটো পালন কৰিব লাগিব আসলতে কি আমি আমি দোকানীখানি খুচুরা দোকানী আমি ডিস্টেন্স মেইনটেইন করার কারণে আমি কাস্টমার গ্রাহকবিল কই আসো কিন্তু এটা ভয় লাগিছে যে বস্তু নাপাব নাকি 14 দিন খাদ্যর অভাব হব নাকি তেনেকুৱা ধরনের ফিড এটা করেছে কিন্তু এই মই এই সেকতে আসাম মানে নিউজৰ পৰা এই তিনৰ পৰা মই এটা কথা কওঁ যে তাৰমানে আলুৰ যি গাড়ী আলু আৰু পিঁয়াজৰ গাড়ী ইতিমধ্যে বাহিৰত ফাঁচি আছে তাৰমানে ৰাতিপুৱা আমি লখৰা গৈ পেলাই বহুত হাজাৰ হাজাৰ তাৰমানে আমি গ্ৰাহকবিলাক হৈ আছো যে আলু গাড়ী আহিব পৰা নাই গতিকে রাইজে ভাবিছে যে বস্তু নাপাব যত অল্প বস্তু আছে তাত যথেষ্টখানি ভিড় করেছে গতি সরকারক যোগান বিভাগ এই অনুরোধ জানাও যাতে তেখেতসকলও তারমানে মানে খাদ্য সামগ্রীখানি এই দুদিনের আজির ভিতর যদি আনি দিয়ে কাল হয়তো তারমানে আমি রাইজক মানে আমি যোগান ধরব পারিম খুচুরা বিক্রেতার জড়িয়ে অতি গুরুত্বপূর্ণ বিষয় যোগান বিভাগে এই মূল তৎপরতা গ্রহণ করব লাগিব কিন্তু একে সময়তে আমি কথা পাতিছিলো যাকালে আবেলি সময় আমি দেখাইছিল যে বজারত সামগ্রী সমূহের দাম যথেষ্ট ঊর্ধ্বগামী হঠাৎ আলু পিঁয়াজ এনেকুৱা ধৰণৰ সামগ্ৰীসমূহৰ দাম যথেষ্ট বৃদ্ধি কৰিছে কিন্তু পাইকাৰী বিক্ৰেতা এটা কথা কৈছে যে সামগ্ৰীৰ দাম বৃদ্ধি হোৱা নাই অথচ খুচুৰা বিক্ৰেতাৰ দাম বৃদ্ধি হৈছে এয়া যদি হয় জনসাধাৰণক এই দুৰ্যোগৰ সময়ত একাংশই লাভান্বিত হোৱাৰ কাৰণে একাংশ মাধমাহ সুধাব আমি ব্যৱসায়টো কৰাৰ লগে লগে ৰাইজৰো আমি এটা সামাজিক দায়বদ্ধতা আছে আমি মানে আমাৰ মানে ৰাজ্যখনৰ স্বাৰ্থত দেশৰ স্বাৰ্থত জনসাধাৰণক আমি তাৰমানে খুচুৰা দোকানী হিচাপে আমি মালখিনি যোগান ধৰিব লাগে কিন্তু এই সুবিধাটো গ্ৰহণ কৰিব নালাগে এই নাটনিৰ সুবিধাটো গ্ৰহণ কৰি উচিত মূল্যতে তাৰমানে আমি বস্তু যোগান ধৰিব লাগে ৰাইজক আৰু আমি যাতে ৰাইজক এটা সেৱাৰ মানে মনোভাৱ লৈ তাৰমানে খুচুৰা বেপাৰীখিনি আমি ৰাইজক মানে যোগান ধৰোঁ এইটো মই আটাইখিনি খুচুৰা বিক্ৰেতাক তাৰমানে অনুৰোধ জনাম এই সুবিধাটো যাতে আমি গ্ৰহণ নকৰোঁ আমি বেছি মুনাফা লাভ চিন্তা নকৰি আমি সামাজিক মানে দায়বদ্ধতাটো পালন কৰি উচিত মূল্যত যিহেতু আমি পাইকাৰী হিচাপৰ পৰা নিয়াৰ পিছত আমি 2-3 টকা লাভতে আমি তাৰমানে ৰাইজক যোগান ধৰিব লাগে ধন্যবাদ জনাইছো আৰু এয়া হৈছে আৰু পাইকাৰী ব্যৱসায়ীৰ যিখিনি বজাৰ মূল্য তেওঁলোকে নিৰ্ধাৰণ কৰিব আপুনি সেই সন্দৰ্ভত ইতিমধ্যে জনাইছে কাৰণ ৰাইজেও এই কথা জনাটো উচিত যে পাইকাৰী যিসকল ব্যৱসায়ী আছে তেওঁলোকে মূল্য বৃদ্ধি নাই কৰা যিটো সাধাৰণতে আমাৰ মনত এটা শংকাৰ সৃষ্টি হৈ আছে যে লকডাউন ঘোষণা কৰা হৈছে মাথো হাতত দুটা দিন আছে বজাৰ কৰিবলৈ গৈ হয়তো বা মূল্য বৃদ্ধি হ'ব পাৰে কিন্তু তেওঁলোকে যিহেতু উল্লেখ কৰিছে এইখিনি কথা বলেন আৰু এটা কথা যিহেতু লকডাউন দিব লগা হ'ল 14টা দিন লকডাউন গতিকে আৰু এটা কথা যে শনিবাৰ আৰু দেওবাৰ এই দুটা দিন কিন্তু বজাৰ খোলা ৰখাৰ কথা কোৱা হৈছে বাকীকেইটা দিনত কোনো ধৰণৰ বজাৰ খোলা নাথাকিব কেৱল ফাৰ্মাচীহে খোলা থাকিব বলেন হয় প্ৰথম 7টা দিন আমি যদি 14টা দিনৰ প্ৰথম 7টা দিন অত্যন্ত কঠোৰ হ'ব মহানগরবাসী কোনো কারণত বাহিরলে ওলাব নোৱাৰিব মহানগরবাসী কোনো ধরনের যোগাযোগ স্থাপন কৰিব নোৱাৰিব মাথো জরুরীকালীন সেবা বা যিসকলৰ হস্পিটালজনিত কাম কাজ থাকিব বা চিকিৎসাজনিত কাম থাকিব সেইসকল লোকে আসলে ঘৰৰ পৰা ওলাব পাৰিব তাত বাহিৰে কোনো লোক বাহিৰে ওলাব নোৱাৰিব আৰু গৃহ বিভাগৰ তৰফৰ পৰা এটা কথাই কোৱা হৈছে যে অত্যন্ত কাঢ়া কৰা হ'ব যে কোনো কাৰণত বাহিৰত যেতিয়া লোক আহিব ওলাই আহিব তেখেতসকলৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব আনকি এয়াও কোৱা হৈছে যে পেট্ৰল পাম্পসমূহ খোলা ৰখাৰ সিদ্ধান্তটো উপায়ুক্তক দিয়া হৈছে যাতে যেনি তিনিয়ে যিসকল ব্যক্তিগত বাহনৰ গৰাকী তেখেতসকলে বাহনত তেল ভৰাব নোৱাৰে তাৰ ব্যৱস্থাও গ্ৰহণ কৰা হৈছে মুঠৰ ওপৰত ক'ব পাৰি যে সকলো ফালৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হৈছে এতিয়া মাথোন জনসাধাৰণৰ সহায় সহযোগিতাৰ প্ৰয়োজন আৰু জনসাধাৰণৰ সহায় সহযোগিতা যদি এই 14 দিনত নকৰে তেতিয়াহ'লে হয়তো পৰিৱেশ অত্যন্ত জটিল হ'ব কাৰণ এটা কথা কোৱা হৈছে যে মহানগৰবাসীত ৰাখিব পৰাকৈ মাথোন 800খন বেড আছে আৰু ইতিমধ্যে প্ৰায় বহু বেড ফুল হৈছে আৰু বাকী যদি তেনেকুৱা এটা যি হাৰত সংক্ৰমণ হৈ আছে এই হাৰত যদি সংক্ৰমণ হ'বলৈ হয় তেতিয়াহ'লে হয়তো হাস্পাতালৰ বেড দিব নোৱাৰিব আৰু বিচনা দিব নোৱাৰিলে তেতিয়াসকলে সেইসকলৰ উপযুক্ত চিকিৎসা কি হ'ব বা চিকিৎসা তেখেতসকলৰ ব্যৱস্থা কি হ'ব অৰ্থাৎ ক'ব পাৰি যে এটা যি পৰিৱেশ এটা বৃহৎ প্ৰত্যাহ্বানৰ মুখামুখি হৈছে এই কথাষাৰ প্ৰতিগৰাকী ব্যক্তিয়ে যদি নিজৰ পৰিয়ালটোক বা নিজে যদি বুজি উঠে তেতিয়াহ'লে নিশ্চিতভাৱে বহু সমস্যাৰ পৰা হয়তো আঁতৰিব পাৰিব কিন্তু দেখিব পোৱা গৈছে জনসাধাৰণ এই মুহূৰ্তত কিন্তু যি হাৰত বুজিব লাগিছিলে সেয়া কিন্তু বুজা যেন অনুমান নহয় তাৰে যেন এখন ছবি আমি এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ কিন্তু প্ৰথমে আমি যদি যাব জানিবলৈ চাওঁ যে যোৱাকালি যিটো লকডাউনৰ কথা কোৱা হ'ল আপোনালোকে কিজনে আদৰণি জনাইছে আপোনালোকে মানিব মানিব
পরিবেশ অত্যন্ত জটিল আর প্রথম সাতটা দিন বিশেষক অত্যন্ত কঠোর করা হব। আপনার অনুষ্ঠান প্রতিষ্ঠান একো খোলা না থাকবে, অবগত হয় আপনারা অবগত হয় না বিষয়? কিমানরূপে মানে আমি যদি এখন পাইকারি বজারের ভিতর ভাগলে এই মুহূর্তে দৃশ্যাংশ আপনি দেখাবলে চেষ্টা করো, তেতিয়াহলে কিছুমান ছবি এই মুহূর্তে প্রকাশ পাইছে বা এই মুহূর্তে ধরা পাইছে, কিন্তু জনসাধারণ এই মুহূর্তে শঙ্কিত হয়েছে, কারণ জনসাধারণ শঙ্কাত ভুগিছে খাদ্য সামগ্রী অনাগত চৈধ্য দিনের একেলগে মজুত করার যেষ্টা, সেই চেষ্টা হয়তো বহুতরা আর্থিকভাবে সেই সকল লোক সচ্ছল নহয়, যার কারণে তেখেতকলে সামগ্রী ক্রয় করব পৰা নাই, তেখেতকলে আনফালে তেতিয়াহলে এই যে হাতত মাত্র দুটা দিন আছে শনিবার আর দেওবার, এই দুটা দিনত যেটো ভিড় আপনি এই মুহূর্তে টিভি স্ক্রিনত আমাক দেখাইছে ক্যামেরাত আবদ্ধ হওয়া যেটো দৃশ্য, ই কিন্তু সাবলে গেলে যথেষ্ট এক ভয়ঙ্কর দৃশ্য বলে কলেও ভুল নহব, গণসংক্রমণ কথা আমি উল্লেখ করে আছো, তার মধ্যে যেটো ভিড় আপনি প্রত্যক্ষ করেছে আপনার পিছফালে যদি আপনি চাই নিশ্চিতভাবে ই যথেষ্ট শঙ্কিত হওয়ার একটা কারণ কিন্তু বলেন, কারণ দুটা দিন রাইজে যথেষ্ট বজার করবলে আহিব, যথেষ্ট ভিড় হব। হয়, এই সময়ত যদি আপনি চাই যে ফাঁসি বাজার যেহেতুকে সম্পূর্ণরূপে হোলসেল মার্কেট বন্ধ আছে, আর তেনে সময়সাত গণেশগুড়ি বা বেলতলা এনেকা স্থানসমূহ যেসমূহ পাইকারি বাজার আছে সেই সমূহ পাইকারি বাজারত দেখিব পাওয়া গেছে, বিশেষক এই মুহূর্তে যথেষ্ট গ্রাহকের ভিড় হয়েছে, আর এই সকল বিক্রেতা আসলে খুচুরা প্রতিষ্ঠানের বিক্রেতা, আর তেখেতকলে এই মুহূর্তে পাইকারি বাজারে আছে যে তেখেতকলে সামগ্রী ক্রয় করব, কারণ জনসাধারণক সামগ্রী যোগান ধরব, কিন্তু এই সামগ্রী যোগান ধরবলে অহা বা সামগ্রী ক্রয় করবলে অহা যেসমূহ খুচুরা বিক্রেতা সেইসমূহ বিক্রেতার মাজত এই মুহূর্তে যথেষ্ট বজার সমূহ যথেষ্ট ভিড় হয়েছে, পুয়া রাতেপা সাত বাজার পরাই আরম্ভ হয়েছে এই এক ভিড় আরম্ভ হয়েছে, আর এই ভিড়ের মাজত এটা সামগ্রী ক্রয় করার ব্যস্ত হয়েছে, কিন্তু দেখি পাওয়া গেছে যে এয়া আসলে যে ধরনের প্রশাসনে কই থাকা হয়েছে নীতি নির্দেশসমূহ দিয়ে থাকা হয়েছে সেই নীতি নির্দেশসমূহ করবাত নয় করবাত ইয়াত ভেঙুচালি হয়েছে বা করবাত নয় করবাত তেখেতকলে মানিব চেষ্টা করা নাই, আর যার কারণে দেখি পাওয়া গেছে যে কোনো সামাজিক দূরত্ব অবিহনে এই মুহূর্তে কিন্তু সামগ্রীসমূহ ক্রয় হয়েছে, অর্থাৎ কব পারি যে যদি এগারী মহানগরীর কোনো একটা অঞ্চলের সর একটা অঞ্চলের এগারী ক্ষুদ্র ব্যবসায়ী যদি এই স্থানের এতিয়া সামগ্রী ক্রয় করবলে আহিছে আর ব্যক্তিগী যদি কোনো ধরনের সামাজিক দূরত্ব মানি চলা নাই প্রত্যক্ষ আমি করছো, বারে বারে গণসংক্রমণের কথা উল্লেখ করে থাকা হয়েছে, কিন্তু তার পাছতো আজি দুটা দিনের ভিতর বজার করবই লাগিব, পাইকারি যখন ব্যবসায়ী আছে তারপর খুচরা ব্যবসায়ী সকলে সামগ্রী নিবই লাগিব, গতি যিনি করবই লাগিব, কিন্তু তার মধ্যে যদি যে সামাজিক ব্যবধান বা দূরত্ব কথা আমি কই আছো সেয়া মানি চলা খুবই বেশি প্রয়োজন আছিল, নহলে দুটা দিনতে কিন্তু বৃদ্ধি পাব পারে বলে। হয়, ছবিয়ে সেই কথাতে উল্লেখ করেছে বা প্রকাশ করেছে যে অতি অত্যন্ত ভয়ঙ্কর এখন ছবির দিকে আগবাড়িছে, আর জনসাধারণ এই মুহূর্তে আপনি উল্লেখ করব পারি যে যেতিয়া এগারী খুচরা বিক্রেতা এই সময়ত পাইকারি বজারে আহিছে সামগ্রী ক্রয় করবলে আহিছে, অর্থাৎ যদি এই স্থানত যদি কোনো লোকের দেহত কোভিড-19 আছে আর সেই খুচরা বিক্রেতাগিয়ে যদি এই স্থানের তেখেতে কোভিড-19 কঢ়িয়াই লই যায় তেতিয়াহলে তেখেতে যত সামগ্রী বিক্রি করব সেই স্থানসমূহর ক্ষেত্রে সেই সকল গ্রাহক আমাক দেখাই গল যথেষ্ট তাত জনসমাগম হয়েছে, সামাজিক ব্যবধান মানি চলা নাই, কারণ সমস্যার সৃষ্টি হয়েছে তেওঁলোকৰো, আর ইফালে আমি দেখাই গেছো এখন বজারের গণেশগুড়ির যখন বজারের দেখাইছে এখন পাইকারি বজার, তারপর খুচরা ব্যবসায়ী সকলে সামগ্রী লৈ গেছে পুয়ার ভাগতে, গতি আজি দুটা দিনের ভিতর কিন্তু যথেষ্ট জনসমাগম হওয়ার সম্ভাবনা প্রকট হয়ে পড়েছে, গতি আপনি যদি বজারলে আহে আপনি মাস্ক পরিধান করে বজারলে আহক, সামাজিক দূরত্ব আপনি বজায় রাখুক, আর তেনেকৈ আপনি বজার করক, কারণ মাত্র দুটা দিন খোলা আছে, কিন্তু মনত রাখিব এটা সপ্তাহর বন্ধর পাছত অর্থাৎ অহা শনিবার আর দেওবারেও কিন্তু বজার সমার খোলা থাকিব। ধন্যবাদ বলে। আর ইফালে লকডাউনের বানর গয়নালয় বজারত অসাধু ব্যবসায়ীয়ে লুট চলাইছে, লকডাউন ঘোষণা করার পিছতে অসাধু ব্যবসায়ীয়ে বজারত সৃষ্টি করেছে কৃত্রিম নাটনি, মহানগরীর পাচলি বজারত ঘুরা ঘুরে এটা মূল্য বৃদ্ধি পাইছে, নির্ধারিত মূল্যতকৈ অধিক দামত বিক্রি হয়ে আছে আলু পিঁয়াজ তথা আন আন শাক পাচলি, প্রায় 50 টাকা পর্যন্ত বিক্রি হয়েছে প্রতি কিলো আলু, 150 টাকা পর্যন্ত উঠিছে বিলাহীর দাম, কিন্তু বজারত অসাধু ব্যাপারীয়ে অধিক দামত সামগ্রী বিক্রি করার পিছতো নির্বিকার হয়ে আছে যোগান বিভাগ, সর্বসাধারণ গ্রাহকক মাথো মার সোধায় বজারত অসাধু ব্যাপারী
নোৱাৰি লুট চলাৰ পিছতো কুম্ভকৰণ নিদ্ৰা যোগান মন্ত্ৰী দেখুৱাই গৈছো যে আমি ইয়া উলুবাৰী বজাৰৰ পৰা আমি দেখুৱাইছো ভাস্কৰ জ্যোতি হাজৰিকা আমাৰ সৈতে আছে ভাস্কৰ মূল্য বৃদ্ধিৰ কথা কোৱা হৈছে পাচলি বজাৰত মূল্য বৃদ্ধি হৈছে বানৰ কইনালৈ হৈছে ভাস্কৰ নিশ্চয়কৈ আচলতে সেইটো এই মুহূৰ্তত কোৱাটো অসম্ভৱ কিন্তু তাৰ মাজতে যিহেতু অহাকালিৰ পৰা লকডাউন হ'ব গুৱাহাটীত তো স্বাভাৱিকতে যোৱাকালি দিনটোতো যি নিত্য প্ৰয়োজনীয় যি সামগ্ৰী সেই সামগ্ৰী আচলতে হুৰা হুৰা আচলতে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু মোৰ পিছফালে যি দৃশ্যাংশ দেখিছে আচলতে এখন হ'ল উলুবাৰী বজাৰ দৃশ্যাংশ কাৰণ যেনেকুৱা ধৰণৰ মানুহৰ যি সমাগম ইয়াত আপুনি ভিতৰত যোৱাৰ আচলতে কোনো ধৰণৰ এই মুহূৰ্তত সম্ভৱ নহয় তথাপি আমি যিমান দূৰ পাৰোঁ আমি আঁতৰৰ পৰা আমি সেই দৃশ্যাংশ দেখুৱাম আমি কেঁচা সামগ্ৰীৰ দামৰ ক্ষেত্ৰতো আমি জানিবলৈ চেষ্টা কৰিম ব্যৱসায়ীসকলৰ কাষলৈ যাম আৰু এইখিনি মই কৈছো যে যেতিয়াই আচলতে চৰকাৰে যোৱাকালি দিনৰ ভাগত সংবাদ মেল যোগে সেই লকডাউনৰ কথা ঘোষণা কৰিছিল তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল বজাৰত বিশেষকৈ কেঁচা সামগ্ৰীৰ পৰা আৰম্ভ কৰি আলু পিঁয়াজ সেয়া আচলতে যি দৰ সেয়া দুগুণতকৈ অধিক বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছিল আৰু ইয়াৰ এই ক্ষেত্ৰত কিন্তু আচলতে যোগান বিভাগৰ যিধৰণৰ ব্যৱস্থা বা যোগান বিভাগৰ যিধৰণৰ আচলতে ব্যৱস্থা ল'ব লাগে সেই ধৰণৰ ব্যৱস্থা কোনো ধৰণৰ লোৱা দেখা যোৱা নাই যাৰ বাবে আজিৰ তাৰিখত এই বজাৰত আচলতে এক আকাশলগ্ৰী মূল্যী আৰু একাংশই কব বিচাৰিছে তাৰ মাজতে যিহেতু ৰাজ্যৰ ভিন্ন প্ৰান্তত বানৰ কবল গতিকে বানৰ কবলৰ পৰা এনেধৰণৰ হ'ব পাৰে বুলি কৈ আছে কিন্তু যি নহওক আমি যি নহওক আচলতে তথাপিও আমি দামৰ ক্ষেত্ৰত যিহেতু আপুনি ইয়াক সুধিছে গতিকে মই সেই দামৰ ক্ষেত্ৰত আমি জানিবলৈ চেষ্টা কৰিম সামগ্ৰীৰ কিমান কি সামগ্ৰী কিমান দৰ সেই সম্পৰ্কে আমি জানিম আৰু এইখিনিতে মই কৈ থওঁ ইয়াৰ যি সামগ্ৰিক পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ সেইখন হৈছে উলুবাৰী বজাৰৰ দৃশ্যাংশ এই মুহূৰ্তত এতিয়া পুৱা 8 বজাৰ দৃশ্যাংশ আপুনি দেখিলে আচলতে অনুভৱ কৰিব নক'লেও হ'ব কাৰণ কেনেকুৱা ধৰণৰ এক পৰিৱেশ আৰু এনেদৰে আচলতে প্ৰতিখন বজাৰত গুৱাহাটীৰ প্ৰতিখন বজাৰত আজি পুৱাৰে পৰা এনেকুৱা ধৰণৰ ভিৰ সকলোৱে ওলাই আহিছে সকলোৱে ওলাই আহি যি তেওঁলোকৰ নিত্য প্ৰয়োজনীয় যি সা সামগ্ৰী সেই সা সামগ্ৰীসমূহ আচলতে কিনাৰ বাবে ইয়াত যুঁজা চলাই থকা দেখিবলৈ পাইছোঁ প্ৰতিখন বজাৰৰ সেই দৃশ্যাংশ আমি দেখুৱাইছোঁ আমি ব্যৱসায়ীসকলৈ যাম ব্যৱসায়ীসকলৰ ওচৰৰ পৰা তেওঁলোকৰ ভাষ্য চলাবলৈ চেষ্টা কৰিম দাম বহুত বেছি আজি আজি বহুত বেছি দাম যিহেতু ব্যৱসায়ী যি ভাষ্য যে দাস গ'ল কিন্তু কিহৰভাৱে আচলতে দাম এই বৃদ্ধি পাইছে সেয়া আচলতে তেওঁলোকে ক'ব নোখোজে কাৰণ একাংশ ইতিমধ্যে কৈছে একাংশ ব্যৱসায়ী আচলতে এই ধৰণৰ হঠাৎ আচলতে নিশাৰ ভাগতে এই যিসমূহ কেঁচা সামগ্ৰী ইয়াৰ যি মূল্য সেই মূল্য বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি এই মুহূৰ্তত সেই উলুবাৰী বজাৰৰ পৰা আমি দৃশ্যাংশ দেখুৱাইছোঁ আৰু ভিন্ন প্ৰান্তৰ পৰা আমি যিহেতু গৈছিলোঁ গতিকে প্ৰতিখন বজাৰত সেই একেই দৃশ্যাংশ একেই এনেধৰণৰ ভিৰ আৰু আমি যাম আৰু ব্যৱসায়ী আছে আমি সেইসকলৰ কাষলৈ যাম তেওঁলোকৰ পৰা আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম জিকা জিকা হাতী হাতী টকা বিকি আছে বহুত বাঢ়িছে নাই মাল মাল লাগিছে মাৰ্কেটত আপোনাৰ 300 টকা পাল্লা এইটো মাৰ্কেটত 300 টকা পাল্লা আমি 70 একদিন দুদিন যোৱাকালিৰ পৰা বাঢ়িছে লকডাউন নাই যোৱা নাই সেইটো নহয় এই আপোনাৰ ফেঞ্চি বজাৰ বন্ধ হৈছে না তাত মাল আনলোড কৰিব নোৱাৰে এই যিকেইদিন পৰা ফেঞ্চি বজাৰ বন্ধ হৈছে এইকেইদিনৰ পৰা আপোনাৰ চব একে দাম এইটো তো 70-80-60 নিশ্চয় মই সম্পৰ্ক জানিম যিহেতু পঢ়াকালিৰ পৰা লকডাউন গতিকে আৰু বঢ়াৰ সম্ভাৱনা মাল নাই এতিয়া যাওক আপুনি মাৰ্কেটত অলপ মাল নাপাব নাই একো মাল নাই এনেকুৱা অৱস্থা হৈছে এতিয়া শ্বিলঙৰ বাহিৰত মাল নাই শ্বিলঙৰ কচ আপোনাৰ পাল্লা 450 টকা 450 টকা পাল্লা গাড়ীৰ পৰা আনিব লাগে তথাপি নাপায় মাৰা পিটাকৈ 450 টকাকৈ পাল্লা আনো 80 টকা কেজি কিনি আনো আৰু আপোনাৰ 50 টকাৰ ৰিক্সা ভাড়া নাপাব নাই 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 আজি আৰু নাপায় আজি আৰু নাপায় নাই এই এই আলু আগৰে ষ্টক আছিল তথাপি দাম বঢ়াইছে কাৰণ কালি ঘোষণা কৰিছে লকডাউন তাৰ পাছতে এই অৱস্থা হৈছে ইচ্ছাকৈ দাম বঢ়াইছে চবে দ্বিগুণ দাম বঢ়াইছে না দ্বিগুণ যি খুচি তাকে কৰি আছে আপুনি মহানগৰবাসী হিচাপে আপুনি জনসাধাৰণ হিচাপে প্ৰশাসনক কি জনাব যে আপোনালোকে চাওক আপোনালোকে আমি মই প্ৰশাসনক এইটো কথা ক'ব বিচাৰিছোঁ যে ইহঁতে আহক একবাৰ চাওক বজাৰত কি অৱস্থা হৈ আছে মানুহ গৰীব মানুহখিনিক মাৰি পেলাইছে আৰু ইহঁতে এই বেপাৰীকেইটাই কেঁচা সামগ্ৰী ষ্টক নাই বিয়লি ভাগলৈ নাইকিয়া হ'ব আজি আৰু মানুহৰ উপায় নাই এসপ্তাহ ফুল লকডাউন গতিকে যি খুজি তাকে কৰি আছে যি খুজি বঢ়াই আছে দাম এইখিনি মোৰ ক'বলগীয়া ধন্যবাদ থাকিল এয়া এজন আচলতে সাধাৰণ লোকৰ যি ভাষ্য বা সাধাৰণ লোকৰ যি আহ্বান যে
এতিয়া আসলে গুৱাহাটীৰ বজাৰ প্ৰতিখন বজাৰত জুনে জি পায় আসলে জি মৰজি তেওঁ নিজৰ ইচ্ছামতে নিজৰ খেয়াল খুচিমতে আসলে কেঁচা সামগ্ৰীৰ পৰা আৰম্ভ কৰি আলু পিয়াজলৈ জি দৰ সেই দৰ আসলে নিজৰ ইচ্ছামতে নিৰ্ধাৰণ কৰিছে এই ক্ষেত্ৰত কিন্তু প্ৰশাসনৰ কোনো ধৰণৰ আসলে ভূমিকা নাই গতিকে মই যে আলু পিয়াজৰ প্ৰসংগ আহিছে মই আলু পিয়াজৰ দামৰ ক্ষেত্ৰত মই জানিম পিয়াজ কেনে ভাস্কর কিন্তু বজার ভেদেও হয়তো মূল্য বৃদ্ধি হব পারে আপনি উলুবাড়ি বজার পর দেখাইছে উলুবাড়ি বজারত পেঁয়াজের মূল্য 40 টাকা অন্য বজারত হয়তো তাতকে বৃদ্ধি পাবও পারে গতিকে মূল্যখিনির ক্ষেত্রত আমি যেহেতু জানাই গৈছো যে উলুবাড়ি বজারত আজির দিনটো পেঁয়াজের মূল্য 40 টাকা কিন্তু অন্য বজারত হয়তো বৃদ্ধিও পাব পারে কারণ কোয়া হয়েছে ন যে যি মন যায় তাকে করে আছে দুদিনের পাছতে যেহেতু লকডাউন নিশ্চয় কয় বজাৰ ভেদে আচলতে এই দৰ সকলোতে পৃথক কেঁচা সামগ্ৰী দৰ আপুনি দেখিলে হয়তো যদি উলুবাৰীত প্ৰতি কিলো চব্জিত 60 টকা হয়তো আন স্থানত 80 টকা পৰ্যন্ত হয় যোৱাকালি বিলাহী দৰ নিশা প্ৰায় 120 টকা পৰ্যন্ত বৃদ্ধি পাইছে আচলতে যোনে যেনেদৰে পায় সেই ধৰণৰ দৰ বৃদ্ধি তেওঁলোকে নিৰ্ধাৰণ কৰিছে তেওঁলোকে বাৰে বাৰে এটা কথা ক'ব বিচাৰিছে যে ফাঁচী বজাৰ আচলতে যিহেতু চিল কৰি দিয়া হৈছে গতিকে ফাঁচী বজাৰ বন্ধৰ বাবে আলু পিঁয়াজৰ পৰা আৰম্ভ কৰি কেঁচা সামগ্ৰী সেইসমূহ আচলতে তেওঁলোকে দাম বৃদ্ধি কৰিছে আন এক অংশ ক'ব বিচাৰিছে যে হয়তো আপুনি তাতে থাকক বা বজাৰৰ যিখিনি মূল্য আমি দৰ্শকসকলক জনাই দিব বিচাৰিম ভাস্কৰ কাৰণ বজাৰ ভেদে মূল্য বৃদ্ধি হ'ব বা মূল্য সলনা সলনিও হ'ব পাৰে গতিকে উলুবাৰী বজাৰত ক'ত কিমান দাম কোনটো সামগ্ৰীৰ কিমান মূল্য সেয়া আমি কিছু সময়ৰ পাছত জানিম খবৰ।